নমস্কাৰ বন্ধুকণ মই অজয় মিশ্ৰ আপোনাক স্বাগত জনাওঁ মোৰ চানেল বিধিবিধানু আপোনাৰ যদি মোৰ চেনেল কোনো নাই তে সৰ্বপ্ৰথমে চানেলটো সবসক্ৰাইব কৰি নিশেৰে বেল আইকন কু ক্লিক কৰি নিৰে মই অপলোড কৰাৰ সমস্ত নোৱাৰ শিক্ষণীয় ভিডিঅ'ৰ নোটিফিকেচন আপোনাৰ সৰ্বপ্ৰথমে পাইপাৰিব আপোনাক যদি এই ভিডিঅ'টি ভাল লাগে তাৰ লাইক সেয়াৰ কমেণ্ট কৰিব ভুলিব নাই আচন্তু আজি আলোচনা কৰিব লুগা পটাৰে লাগি থকা বিভিন্ন দাগ ছবাৰ সহজ উপায় লুগা পটাৰে চা পিগলে দাগ হৈ যায় এই দাগ সফা কৰিব দাগ উপৰে ক্ষীৰ ঢালিদে দাগ সগে সঙে লিভি যাই লুগা পটাৰে ৰ দাগ হৈ যায় চুন লগাই ତାପରେ ସାବୁନ ମାରି ସଫା କରି ଖରାରେ ଶୁଖାଇ ଦେଲେ ଦାଗ ରହେ ନାହିଁ ଆହୁରି ମଧ୍ୟ ଚା କଫି ତରକାରୀ ଲାଗି ଲୁଗାପଟାରେ ଦାଗ ହୋଇଥିଲେ ଲୁଣ ପାଣି ଦେଇ ଟୁଥବ୍ରସ୍ରେ ଘଷି କାଚି ଖରାରେ ଶୁଖାଇ ଦେଲେ ଦାଗ ସାଙ୍ଗେ ସାଙ୍ଗେ ଲିଭିଯାଇଥାଏ ଯେକୌଣସି ଦାଗ ଲୁଗାପଟାରେ ଲାଗିଥିଲେ সে সঙ্গে সঙ্গে লেম্বু রস ও পেট্রোল দেই ঘষিলে দাগ ছাড়ি যায় লুগা পটার ডট পেন লাগিলে নেল পলিশ রিমুভর লগাইলে দাগ ছাড়িযাই স্পিরিট্রে সফা কলে এই ছাড়ি যায় পেনকাড়ি দাগ ছড়াইবা হলে কিছু কঞ্চা দুধ দিই ঘষিলে দাগ ছাড়ি যায় আলোকেতরা লাগি যদি লুগাপটারে দাগ হয়ে থাকে তবে ইউকা পটাছ তেল লগাই ঘচিলে দাগ ছায় পান থেপৰ দাগ লুগা পটাৰ ছিজুী পত্ৰ বাতি লগাইলে দাগ ছাই আলকহল দাগ লাগি লুগা পটাৰে দাগ হৈ প্ৰথমে চফা পাণিৰে ধুই দাগ উপ গ্লিচেন লগাই খৰাৰে শুকাইলে দাগ ছায় কলকী দাগ যদি লুগা পটাৰ হৈ থাকে তেবাৰ দৈ লিটৰ পাণিৰে কপ চাউল সিজাই ରଖିଦିଅନ୍ତୁ ସକାଳୁ ଏଥିରେ କଳଙ୍କି ଦାଗ ସ୍ଥାନକୁ ବାରମ୍ବାର ଚକଟି ଧୋଇଲେ କଳଙ୍କି ଦାଗ ଛାଡ଼ି ଚାଲିଯାଏ ଆଶା କରୁଛି ଭିଡ଼ିଓଟି ନିଶ୍ଚିନ୍ତ ଭଲ ଲାଗିଥିବ ରହୁଛି ଧନ୍ୟବାଦ ନମସ୍କାର